অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান এতিয়া সি চেণ্টাৰৰ ফালে ওলাই গৈছে হ'বলা অঁ ময়ো এপাক আহিবগৈ লাগিব হে চেণ্টাৰৰ পৰা সেউতিহঁতৰ ঘৰলৈ নহয় তুমি যে বেগ এটাৰ কথা ক'লা মই ভালেই পালোঁ আজি মনটো কিবা এটা ভাল লাগি থকা নাই তোমাৰ দৰে মানুহৰ মন বেয়া বাহ কি যে আচৰিত হেৰা আমাৰো বহুত প্ৰব্লেম থাকে বুইছা মোৰ মনত বহুত দুখ তোক মই বুজাই ক'ব নোৱাৰো কি হৈছে মেৰু তাক খোলা খুলিকৈ কচোন নালাগে যা তই একো বুজিবও নালাগে একো কৰিবও নালাগে হেৰা এই ববিহঁতৰ সংসাৰখন ভালকৈ চলিবলৈ দিয়া সেইটোত চকু দিয়া বাপেকে এজনী বিয়া কৰাই দহজনী বিয়া কৰাই সেইটো আমাৰ চাবলগীয়া নহয় নহয় যি কৰে কৰি থাকক হয় নেকি নিজৰো এজনী আনিবলৈ মন গৈছে নেকি হৈছে তোমাৰ ঘৰৰ পৰা অহাৰে পৰা মন কৰিছোঁ তুমি মানুহটো বৰ কিবা হৈ আছা গাড়ীৰ টকা দেউতাই দিব নোৱাৰে নালাগে তাতনো ইমান চিন্তা কৰিবলগীয়া কি আছে মই ইতিমধ্যে বেংকৰ লগত কথা পাতিছোঁ অহা সপ্তাহত লোনটো চেঞ্চন হ'ব গাড়ীও আহিব তেনেহ'লে লোনটো মৰাৰ কথা চিন্তা কৰিছা হ'ব দিয়া এনেকৈ টকাৰ কথা মই চিন্তা কৰাই নাই অ' ববি মোতকৈ কম দৰমহা পোৱা মানুহেওতো গাড়ী লৈছে তেনেহ'লে মোৰ কিবা কথাত অশান্তি পাইছা তোমাক কেনেকৈ কওঁ ববি মোৰ অশান্তি ক'ত হৈ আছে কেনেকৈ বুজাওঁ মানে মই ঠিক বুজা নাই কাৰ বাবে অশান্তি দেউতাৰ বাবে দেউতাইনো কি কৰিলে যিটো কথা তোমাক ক'বলৈ মোৰ লাজ লাগে অথচ মই নক'লেও নহয় প্লিজ কোৱাচোন গাঁৱৰ মানুহবোৰে কয় দেউতাৰ হেনো এজনী মানুহৰ লগত সম্পৰ্ক আছে কি মানুহজনী বিধৱা এজনী ছোৱালী আছে গিৰিয়েকটো আগতে দেউতাহঁতৰ স্কুলতে চকীদাৰ আছিল আমাৰ ঘৰৰ লগত ভাল সম্পৰ্ক আছিল সিহঁতৰ বিয়াখনো দেউতাই পাতি দিছিল তাৰপাছত গিৰিয়েকটো ঢুকাল তাৰপিছৰ পৰাই বোলে দেউতাই সিহঁতক পোহপাল দি আছে এক কথাত চাবলৈ গ'লে দেউতাই এটা দুখীয়া পৰিয়ালক পোহপাল দিছে ভালহে গিৰিয়েকৰ চাকৰিটো তাইক দিবলৈও বোলে দেউতাই বহুত যত্ন কৰিছিল কিন্তু লোকেল এম এল এজনে বোলে টকা খাই বেলেগক চাকৰিটো দি দিলে সেই সময়তো বহুত মানুহে দেউতাৰ ওপৰত সন্দেহ কৰিছিল ভাল কাম কৰিলেও বহু সময়ত মানুহে বেয়াহে দেখে অ মেৰুণ মই বাৰু তাকো মানি ললোঁ কিন্তু মানুহজনী আমাৰ ঘৰলৈ নাহে কোনে ক'লে শুনিলোঁ মাকো কথাটো সুধিলোঁ মায়েও ক'লে নাহে দেউতা যায় নেকি মানুহে সন্দেহ কৰে কেনেকৈ জানিলা দেউতাই যে চলাই আছে মানে দেউতাই টকা দিয়াৰ ভিডিঅ' ক্লিপিংছ আছে মানুহৰ হাতত আচৰিত গাঁৱত কোনে কাক টকা দিছে তাকো ভিডিঅ' কৰি থয় আৰে নহ'লে জানো মই বিশ্বাস কৰিলোহেঁতেন এতিয়ানো কি কৰিম বুলি ভাবিছা
তাকে ভাবিছো কি করিম এতিয়া কি করা উচিত মই হেৰা এই পাচলি অলপ দিলা নে মেৰুক বাহিৰে বাহিৰে অফিচ কৰিব নিনিলে দিব পৰা হলে ভাল আছিল বাৰীৰে পাচলি টকাখিনি দিব পৰা হলে বেছি ভাল আছিল টকা থাকিলেহে দিম লোৰাক দিবলৈ নাতে বিলাই ফুৰিবলৈ আতে কি কথা কৈছাহে তুমি ক'ত বিলাই ফুৰা দেখিলা মই কেনেকৈ জানিম নিজকে সুধক তোমালোকে মোক ভুল বুজিছা শুদ্ধটো কৈ দিয়ক চবলে ঠাই শেষ হৈ যাব কিছুমান কথা ক'ব নোৱাৰি মোৰেই ভাগ্য মই তোমাক এটা কথা কওঁ যদি তুমি মোক বিশ্বাস কৰিব পাৰা তেন্তে বাজে কথা নাভাবিবা বিশ্বাস কৰিছিলোঁ নিজতকৈও বেছি পিছে শনি লাগিল শনি মই বাৰু মনে মনে থাকিম পিছে ল'ৰা বোৱাৰী মই সিহঁতৰ উপাৰ্জনৰ খাই থকা নাই নহয় মতা মানুহৰ অহংকাৰ তাতেই ধন ঘটিলে বুলিয়েই সা সম্পত্তি নিজৰ নামত কৰিলে বুলিয়েই যি কৰে সেয়াই শুদ্ধ হেৰা এইবোৰ সা সম্পত্তি অকল মোৰ নহয় তোমাৰ ল'ৰাৰ সকলোৰে কাৰ নামত কেতিয়া লিখি দিয়ে কি ঠিক কথা তেনেহ'লে সিমানখিনি পাইছিল আমাৰ কথা নহয় এয়া ৰাইজৰ কথাহে ৰাইজ বেয়াটো কোৱাত পাকৈ কিন্তু য'ত ন্যায় কৰিব লাগে তাত মনে মনে থাকে ৰাইজে ন্যায় কৰিছে বুলিহে ইমানতে ৰৈছে নহ'লে কোনে কেতিয়া কাক ঘৰত সোমোৱালেহেঁতেন ঠিক নাই মই যদি কিবা কৰোঁ বুলি ভাবোঁ ৰাইজৰ কাৰো সাধ্য নাই মোক বাধা দিবলৈ মই কাৰো এপইচাও খাই থোৱা নাই নহয় মই যদি কিবা কৰিছোঁ তেনেহ'লে ন্যায় কৰিছোঁ ৰাইজেনো কি অন্যায় কৰিলে দুদিন মৰাৰ পাছত তাৰ চাকৰিটো সেউটিক নিদি ক'ৰবাৰ ল'ৰা এটাক যে আনি দিলেহি ৰাইজে মাত নামাতিলে কিয় সেয়া অন্যায় নহয় আপুনি যে সেই বিধৱাজনীৰ ফালে মাতিব সেইটো সকলোৱে জানে কোনেও নামাতে আপোনাৰ কি গৰজ সমস্যাটো তাতেই যুক্তিতকৈ আবেগ সন্দেহ এইবোৰ বেছি স্বাৰ্থ বেছি মিছামিছি অশান্তিৰ সৃষ্টি কৰি লৈছা জ্বলি পুৰি মৰি থাকা মোৰ কৰিব লগা একো নাই আচলতে ই সঁচাই লাকি দেই সি জন্মও হ'ল গাড়ীও আহিল সঁচাই লাকি মোৰ ল'ৰা ঘৰলৈ খবৰ এটাকে দিবা নেকি ঘৰলৈ পাগল হৈছা নেকি মাছৰ পিঠিত নাও চলে আকাশত ৰেলগাড়ী নাকত পিন্ধে ঘড়ী আৰু আইতাই ৰাখে দাড়ি বৰষুণৰ ছাতি লৈ ভে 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 তই ছাৰক লগ পাইছিলি নেকি কালি দেখোন আহিছিলি মোৰ নহয় মগজটো একদম ঠিক নথকা হৈছে তই আহিলে কবিচোন মই এবাৰ লগ পাব খোজো বুলি বাৰু মা তই ছাৰৰ ঘৰলৈ নাযাওঁ কিয় পৰহিলৈ দিনটো বোলে বৰ ভাল বৃহস্পতিবাৰ পৰহিলৈকে ল'ম বুইছা কালাৰটো মই কোৱাটোৱে আছেনে কালাৰটো কেইবাটাও আছে তোমাৰ যিটো পচন্দ হয় সেইটোকে ল'বা বাৰু বাৰু লাকি মাইনাকো লৈ যাম কিন্তু দেই লৈ নগ'লে ক'ত থৈ যাবা অলপ সময় লাগিবতো তাৰ খোৱা বস্তুবোৰ লৈ ল'বা আচলতে ই সঁচাই লাকি দেই সি জন্মও হ'ল গাড়ীও আহিল সঁচাই লাকি মোৰ ল'ৰা ঘৰলৈ খবৰ এটাকে দিবা নেকি ঘৰলৈ পাগল হৈছা নেকি ঘৰৰ লগত মোৰ কোনো সম্পৰ্কই নাই ঠিক আছে তোমাৰ যি মৰ্জি মাত্ৰ তুমি এটা কাম কৰিবা তুমি তোমাৰ মাক এটা খবৰ দিবা মাতো যাওঁ যাওঁকেই থাকে অৱশ্যে মোৰো এটা সুবিধা হ'ব লাকি মাইনাকো ধৰিব পাৰিব ঠিকে আছে তুমি মাক ইয়ালৈকে আহিবলৈ ক'বা আমি ইয়াৰ পৰা অ'টো এখন লৈ একেলগে গুচি যাম বাবা কি যে মজা হ'ব আমাৰ এখন নিজৰ গাড়ী হ'ব কি যে ভাল লাগিব বহুত দিনৰ সপোন এটাও পূৰণ হ'ব মাছৰ পিঠিত নাও চলে আকাশত ৰেলগাড়ী নাকত পিন্ধে ঘড়ী আৰু আইতাই ৰাখে দাড়ি বৰষুণৰ ছাতি লৈ ভে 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 তই ছাৰক লগ পাইছিলি নেকি কালি দেখোন আহিছিলি মোৰ নহয় মগজটো একদম ঠিক নথকা হৈছে তই আহিলে কবিচোন মই এবাৰ লগ পাব খোজোঁ বুলি বাৰু মা তই ছাৰৰ ঘৰলৈ নাযাওঁ কিয়
ইফালৰ পৰা ইফালে দেখোন ঘূৰিয়েই থাক। ভাল নালাগে অ? কিয় ভাল নালাগে মা? ছাৰৰ ঘৰণীয়েকে বেয়া পায় ন? আচলতে সেইখন ঘৰ মোৰ ভাতঘৰ আছিল। তই জন্ম হোৱাৰ পাছতো মই তালৈ গৈছিলোঁ। দেউতাৰ ঢুকোৱাৰ পাছতো মোৰ আহ যাহ আছিল। আচলতে ছাৰে আমাক সহায় কৰা কথাটো ছাৰৰ বাইদেউৱে বৰ ভাল পোৱা নাছিল। এদিন সেই কথাটো লৈয়ে বাইদেউৱে মোক কিবা কিবি ক'লে। কি ক'লে? কিনো ক'ম, আচলতে বাইদেউৱে ছাৰকো সন্দেহ কৰে। গতিকে ভাবিলোঁ তেওঁলোকে শান্তিত থাকক, সেয়ে যোৱা বাদ দিলোঁ। ছাৰ যে আমাৰ ঘৰলৈ আহে বাইদেউৱে বেয়া পায় নেকি? নাজানো, কিন্তু ছাৰ মানুহজন অলপ বেলেগ, সেইবোৰ কথা একো চিন্তাই নকৰে। মা, যদি ছাৰ নাথাকিলে হয় তেন্তে আমাৰ দেখোন বৰ দিগদাৰ হ'ল হয়। ভগৱানেহে তেওঁক আমাৰ ওচৰলৈ পঠিয়াইছে, বুজিছ? মা, এয়া চা দে। মাজনী, তোৰ বহুত দিনৰ আশা এটা পূৰণ হ'ল দে। তাকে অ মা, গাড়ীখনৰ ৰংটো বৰ ধুনীয়া। বেংকৰ ধাৰ হ'লেও এতিয়া নিজৰ গাড়ী দেচোন। হয় দে, আজিকালি গাড়ী এখন বৰ প্ৰয়োজন, তাতে ল'ৰা ছোৱালী থাকিলেতো কথাই নাই। তাকেই, মাহে মাহে মাত্ৰ টকাবোৰহে কাটিব। এবাৰ মাৰ দেউতাৰ গাড়ীখন দেখুৱাই আহিবলৈ ক। নামেই নুশুনে বাপেকৰ, তহঁত সঁচাই বুৰ্বক দেই। মানে ঘৰৰ লগত সম্পৰ্ক নেৰাখিবি, ঘৰলৈ নেযাবি, তাৰপিছত বাপেৰে যদি মাটি সম্পত্তি সকলো বেচি দিয়া তেতিয়া কিয় কৰিব তেনেকুৱা? কিয় কৰিব তেনেকুৱা? হেৰ, তয়ে কৈছিলি দেখোন বাপেৰৰ কাৰোবাৰ লগত লেটি পেটি আছে বোলে। আকৌ বোলে এজনী ছোৱালীও আছে, তাই বিয়াৰ কাৰণে যদি সকলো সম্পত্তি বেচি দিয়ে। অহ, আমিতো এইবোৰ কথা ভবাই নাই। ভবাই নাই, সেইটোৱেইটো বিপদ। একো কথা মগজুৰে নাভাব, সকলোবোৰ কাম কৰোঁতে সাৱধান হ'ব লাগে, বুজিছ? অঁ, এওঁক আজি কথাখিনি ক'ব লাগিব। এবাৰ গৈ মাৰক লগ ধৰি আগৈ। ঠিকেই কৈছে তোমাৰ মায়ে, মই যদি এনেকে গপ ধৰি বহি থাকোঁ পিতাই হয়তো সা সম্পত্তিবোৰ কাৰোবাৰ নামত কৰি দিব পাৰে। নহ'লেনো তুমি অহা ইমান দিনেই হ'ল, খবৰ এটাও ল'ব নোৱাৰেনে? মোক কাকো নালাগে, মই এনেকেই থাকি যাব পাৰিম, কিন্তু সময়ত মোকহে তাৰ প্ৰয়োজন হ'ব। দম্ভ অহংকাৰতে সকলো শেষ। যেতিয়া মানুহে কিবা বেয়া কাম কৰে তেতিয়াই ইফালে ইফালে নাচায়, চকু মুদি থাকে। ছাৰ কেনে যায়? অ' গজেন। হয় ছাৰ, ভালনে তোৰ? অঁ ছাৰ আছোঁ, আপোনাৰ কেনেকুৱা? এই মোৰনো কি আৰু, আছোঁ আৰু। হেৰি, এই বহুত দিন মেৰুৰ খবৰ পোৱা নাই অ', তই কিবা খবৰ পাৱনে? ছাৰ, খবৰ তেনেকুৱা বিশেষ একো পোৱা নাই, শুনিছোঁ গাড়ী এখন বোলে লৈছে। হয় নেকি? হয় ছাৰ, গাড়ী এখন লৈছে। ফোন কৰিছিল নেকি? নাই ছাৰ, কনকে ক'লে। কনক? কনক আকৌ লম্ভিল কোৰ পৰা? আজিকালি ছাৰ তাৰ কনকৰ লগতে কাৰোবাৰ। অ', তাৰ মানে কনকেই তাৰ মূৰটো নষ্ট কৰিছে, এতিয়া বুজিছোঁ। হয় ছাৰ, আচলতে এই কনকেই তাক কিবা কিবি লগাই মূৰটো বেয়া কৰিছে। বাৰু হ'ব দে, তই মাত্ৰ কিবা খবৰ থাকিলে মোক দিবি। হ'ব ছাৰ। সি ভালে থাকিলেই হ'ল, আৰুনো কি, আহোঁ দে। ঠিক আছে বাৰু। ঠিকেই কৈছে তোমাৰ মায়ে, মই যদি এনেকৈ গপ ধৰি বহি থাকোঁ পিতাই হয়তো সা সম্পত্তিবোৰ কাৰোবাৰ নামত কৰি দিব পাৰে। নহ'লেনো তুমি অহা ইমান দিনেই হ'ল, খবৰ এটাও ল'ব নোৱাৰেনে? ঠিকেই কৈছা, পিতাই চাগে ভাবিছে এইটো আঁতৰি গ'লেও আঁতৰি যাওক, কিন্তু মই এই সা সম্পত্তিবোৰ কাকো খাবলৈ নিদিওঁ। নহ'লে গাড়ীখন দেখুৱাৰ চলেৰে এবাৰ যোৱা, এপাক ফুৰাবাও, আৰু এটা কথা ক'বা। কি? শুনা, ক'বা যে তুমি ইয়াত এটা ফ্লেট কিনিব খুজিছা, গতিকে টকা অলপ লাগে, মাটিখিনিকে বেচি দিয়ক। গাঁৱৰ মাটিখিনি বেচি দিলে আকৌ পিতাইহঁত থাকিব ক'ত? খেতিৰখিনিকে বেচি দিয়ক,
থকা ভেটিটো নালাগে নহয়, পেঞ্চনটো পায়ে, দুজন মানুহক আৰু কিনো লাগে। অৱশ্যে আইডিয়াটো বেয়া নহয়, তাৰপাছত যি কৰি থাকক। ময়ো যাম নেকি? নালাগে দিয়া, ইমান দূৰ তাতে এইডাল গৰম, মাইনেও কষ্টহে পাব। ঠিক আছে দিয়া, মই আকৌ ভাবিছিলোঁ মই গ'লে অলপ পতাবই পাৰিম কিজানি। নালাগে, মই চেষ্টা কৰি চাওঁ, চাওঁচোন কি হয়। তেনেহ'লে তুমি শনিবাৰেই যোৱা। গাড়ী এখন ল'লে টকা যোগাৰ হ'ল চাগে। ঘৰত যে খবৰটো দিব লাগে সেইকণো তাৰ হিচাপ নহয়। সি এইবাৰ বেয়া পাই গৈছে, পঢ়াই শুনাই মানুহ কৰিলোঁ, এতিয়া বাপেকৰ ওপৰতহে তাৰ ক্ষোভটো লাগিল। পঢ়ালে শুনালে বুলি সি সকলো কথা মানি ল'ব নোৱাৰে নহয়। অমুক আৰু ইমান চিন্তা কৰি থকা মানুহ নহয়, মোক কাকো নালাগে, মই এনেকৈয়ে থাকি যাব পাৰিম, কিন্তু সময়ত মোকহে তাৰ প্ৰয়োজন হ'ব। দম্ভ অহংকাৰতে সকলো শেষ। যেতিয়া মানুহে কিবা বেয়া কাম কৰে তেতিয়া ইফালে ইফালে নাচায়, চকু মুদি থাকে। অঁ, মই চকু মুদি আছোঁ, কিন্তু তোমালোক শুই আছা, যিদিনা সাৰ পাবা সেইদিনা বুজিবা তোমালোক ক'ত আছা।